অসমীয়াৰ চোতালত ইতিমধ্যে আহি পাইছে হেঁপাহৰ ৰঙালী আৰু চাৰিওদিশে দেখিবলৈ পোৱা গৈছে ৰঙালী ৰঙত সকলোৰে আনন্দত আত্মহাৰা হোৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তে আছে মামৰা সমষ্টিৰ সন্মানীয় বিধায়ক তথা কেবিনেট মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া আছে। আমি প্ৰথমতে তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমতে এন কে টিভিৰ ফালৰ পৰা বিহুৰ শুভেচ্ছা জনাইছোঁ। বিহু বতৰ কেনেকুৱা চলিছে? দেখিছোঁ ৰাজনৈতিকভাৱে যি বতৰ গৰম হৈ আছে। বিহুৰ বতৰ পৰদৈ চিলাই বিহুৰ আগজাননী দিলে কুলি কেতিয়ে ইনালে বিনালে আমি দেখিছোঁ। আৰু অসমীয়াৰ এই বাপতিহন বিহুত এফাকি নাগালেণ্ড নিজেও অসমীয়া অসমীয়া নালাগে। আমি এইবাৰ বিহু নতুনত্ব লৈ আহিছে, এইবাৰ বিহুৱে নতুনত্ব আনিছে, সংকল্প লৈছে ৰাইজ। বিহুৱে জাতীয় মৰ্যাদা ৰাষ্ট্ৰীয় মৰ্যাদা পোৱাৰ পাছত এইবাৰ বিশ্বৰ দৰবাৰত বিহু প্ৰতিষ্ঠা হ'ব। গতিকেলৈ এই অসমীয়াৰ বাপতিহন বিহুৱে সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি বিহুৰ যোগেদি আমাৰ সমন্বয়ৰ এনাৰ্জিডাল অধিক কটকটীয়া কৰোঁ। এই বাৰ্তালৈহে আমি জ্যেষ্ঠজনক সেৱা কৰোঁ, কনিষ্ঠজনক মৰম কৰোঁ। এই বিহু পৰম্পৰা, গতিকে এই বিহু পৰম্পৰা থাকিব আৰু যিদিনালৈকে অসমীয়া জাতি থাকিব সেইদিনালৈকে ঢোল পেঁপা গগনাই অসমীয়া চোতালখন ৰজনজনাই থাকিব। গতিকে আমি সকলো অসমবাসী ৰাইজ, চৰাইদেউবাসী ৰাইজ, মামৰবাসী ৰাইজ, মৰাণবাসী ৰাইজ আপোনাৰ এন কে টিভিৰ জৰিয়তে বিহুৰ উলগ জনালোঁ। আৰু বিহুৰ গীত গাবোন বুলি ক'লে এই দিচাং নৈ এৰিব এই পাৰো মই লাহৰি ঐ জাজি নৈ এৰিব ঐ পাৰো এই বিহুৰে ধেমালি ঐ এৰিব নোৱাৰো ঐ নেখাই উমৰিব পাৰো। আমি পেটত গামোচা কাম দিবলৈ বিহু গাব পাৰোঁ মানে। এই ৰৈ ৰৈ ৰতি মই নামতি তোমালোকৰ ঘৰলৈ এই ৰৈ ৰৈ ৰতি মই নামতি সদায় যাব পাৰোঁ মই এই ৰৈ ৰৈ ৰতি মই নামতি যদি দিয়া মৰমৰ বাট। এনেধৰণৰ বহুত বিহুত মৰমৰ কথা যিহেতু আছে সেইটো থাকিবই। গতিকে এনেকুৱা আমি বিহু গাম। এবাৰ অসমীয়া বুলি ক'লে বিহু ঢোল বজোৱা, পেঁপা বজোৱা, বিহু গোৱা এইবিলাক থাকিব। গতিকে ইয়াৰ মাজেদিও আমাৰ মৰম চেনেহৰ এনাৰ্জিডাল আমি কটকটীয়া কৰিব লাগিব, ভাতৃত্ববোধৰ এনাৰ্জিডাল কট কৰিব লাগিব। আৰু এইবাৰ নতুন অসম গোৱাৰ সংকল্প লওক। উঠি অহা প্ৰজন্মই মই ভাবোঁ আজি বিশ্ব দৰবাৰত বিহু প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত আমি যেনেধৰণৰ পদক্ষেপ লৈ আছোঁ, যোৱাবাৰ 12,000 বিহুৱা বিহুতে নাছিলে, আমি এইবাৰ আকৌ 25,000 কথা পৰিকল্পনা চলি আছে। এনেধৰণে আজি গোটেই বিশ্বৰ আমেৰিকা ৰাছিয়া সকলোৱে বিহু যেতিয়া ৱৰ্ল্ড আমি যেতিয়া মৰ্যাদা পালোঁ, স্বীকৃতি পালোঁ ইউনেস্কোৰ, গতিকে তেতিয়াহ'লে এইখিনি সকলোৱে চাবলৈ পাব। গতিকে বিহু পৃথিৱীত এতিয়া এটা চৰ্চিত বিষয় হৈ পৰিছে আৰু অসমীয়াৰ বাপতি হাওন এই বিহুৰ আমি পৰিচয় কৰাই দিয়া হৈছে। বিহু মই এতিয়া একপাক বজাৰ পৰা আহিলোগৈ। আমি লাও খাওঁ, বেঙেনা খাওঁ, আমি গৰুৱে গৰুক গা ধুৱাওঁ, বছৰে বছৰে বাঢ়ি যা। এতিয়া কাইলৈ এইটো পৰম্পৰা অনুযায়ী গৰু গা ধুৱাব লাগিব। গতিকে এই গৰু গা ধুৱাই খেতি যিহেতু কৃষি ভিত্তিক উৎসৱ, কৃষকসকলে এইটো আদৰণি জনাব। সুন্দৰ এইবাৰ বিহু বেছি এইবাৰ উলহ মালহ হ'ব আমাৰ এটা অনুমান হৈছে। বিহুৰ মাজতে ৰাজনীতি খবৰো এটা জানিব বিচাৰিম লাগে, কেনেধৰণে কি চলি আছে বৰ্তমান সময়ত? আৰু শুনক, বিহু ৰাজনীতি এইবিলাক বেলেগ আৰু, কিন্তু কথা হ'ল যে একেলগে আহিছে এবাৰ বিহু, কালি উইন, আজি উৰুকা, গতিকেলৈ আৰু নিৰ্বাচন। গতিকে নিৰ্বাচনৰ এটা উৎসৱ, গণতন্ত্ৰ উৎসৱ, গণতান্ত্ৰিক উৎসৱ, গণতন্ত্ৰ উৎসৱ এইটো, তাতো ৰাইজে অংশগ্ৰহণ কৰিছে। গতিকেলৈ বিহু অসমীয়া বাপতিহন সকলোৱে অংশগ্ৰহণ কৰে। গতিকে এইটো এবাৰ দুয়োটা একেলগে আহিছে, দুয়োটা বিহু আমি পালন কৰিব লাগিব। আৰু আমি গণতান্ত্ৰিক নাগৰিক হিচাপে ভোট দিয়াটো দায়িত্ব। আৰু আমি দেখিছোঁ এইবাৰ ৰাইজ আগতকৈ পুলিং পাৰ্চেণ্টেজ বাঢ়িব। ধন্যবাদ জনাইছোঁ। এয়া আছিল মামৰ সমষ্টি তথা কেবিনেট মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া আৰু ইতিমধ্যে এন কে টিভিৰ জৰিয়তে অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জনোৱা পৰিলক্ষিত হৈছে। কেমেৰা পেনুৰ সহযোগত মই অনুপম, মই সঞ্জীৱ বৰা, এন কে টিভি।